Gayatree's Kitchenৰ পৰা আজি মই আপোনালোকক বনাই দেখাম এটা পাস্তা ৰেচিপি। আজি মই হোৱাইট সসেদি পাস্তা বনাম। আহক তেতিয়াহলে ভিডিওটোৰ মাজলৈ যাওঁ। পাস্তা বনাবৰ কাৰণে মই প্ৰথমতে পাচলি কাটি লম। এটা গাজৰ সৰু সৰুকৈ কাটি লৈছো। ক্যাপসিকাম কাটিছো এটা। দুটা মিডিয়াম সাইজৰ পিয়াজ কাটি ললো আৰু কেইফুটামান নহৰু সৰু সৰুকৈ কাটি লৈছো। এতিয়া এখন কেৰাহী গেছত বহাই দিছো। ইয়াতে 3 কাপ পৰিমাণে মই পানী দিলো। এক চামুচ নিমখ যোগ কৰি দিছো। পানীখিনি ভালদৰে উতলিলে এটা মেজাৰিং কাপেৰে মই 1 কাপ পাস্তা পানী দি দিলো। ইয়াতে 1 চামুচ ৰিফাইন অইল দিছো। ৰিফাইন অইল দিলে পাস্তাখিনি ষ্টিকি নহয়। 1 চামুচে দিব আপোনালোকৰ, 2 চামুচ দিলে বেছি অইলি হৈ যায় আৰু তেতিয়া হোৱাইট কোটিংটো ভালদৰে পাস্তাত নালাগে। এতিয়া চাও আহক পাস্তা সিজিছে নে নাই। সুন্দৰকৈ পাস্তা সিজিলে এতিয়া মই এখন চেকনিত এখিনি উলিয়াই লম। হোৱাইট পাস্তা সৰু ল'ৰা-ছোৱালীয়ে খাই বৰ ভাল পায়। লগতে আমি ডাঙৰ মানুহও খাওঁ, ভাল লাগে খাবলৈ। এতিয়া গেছত এখন পেন পাতি দিলো আৰু তাতে মই 1 চামুচ ঘৰতে বনোৱা গৰু ঘিউ দিছো। আপোনালোকে ৰিফাইন অইলো দিব পাৰে নাইবা বাটাৰো দিব পাৰে। মই আজি গৰু ঘিউত পাস্তা বনাম। ঘিউখিনি ভালকৈ গলিলত তাতে কাটি থোৱা নহৰু কেইফুটা দি দিলো। নহৰুখিনি অকণমান সময় ভাজিব লাগিব, ৰঙচুৱা হ'ব নালাগে। এতিয়া ইয়াতে কাটি লোৱা পাচলিখিনি এটা এটাকৈ যোগ কৰি দিম। প্ৰথমতে মই গাজৰ দিলো। আপোনালোকে পাস্তাত যিকোনো পাচলি দিব পাৰে, ফুলকবি দিব পাৰে, ব্ৰকলি দিব পাৰে, বিনছ দিব পাৰে, মটৰ দিব পাৰে। মই আজি গাজৰ আৰু ক্যাপসিকাম দি বনাইছো। এতিয়া ক্যাপসিকামখিনি দি দিলো। পিয়াজখিনিও যোগ কৰি দিছো। এতিয়া গোটেইখিনি এবাৰ লৰাই লম। সামান্য পৰিমাণে নিমখ দিছো। আগতে পাস্তাত নিমখ দি থৈছো, সেইকাৰণে অকণমান নিমখ দিছো। এতিয়া এইখিনি ভজা হৈ গৈছে। পাচলিখিনি খুব বেছি সিজিব নালাগে, 80% মান সিজিলে হ'ব, কিয়নো আমি হোৱাইট সসত আকৌ এইখিনি সিজাম। একেখন পেনতে মই আকৌ 1 চামুচ গৰু ঘিউ দি দিলো। এতিয়া ইয়াত 2 টেবুল চামুচ ময়দা যোগ কৰি দিছো। ময়দাখিনি এটা ধুনীয়া গোন্ধ ওলোৱালৈকে ভাজি থাকিম। অকণমান ব্ৰাউন কালাৰ হ'বলৈ দিম ময়দাখিনি। এতিয়া মই একেটা কাপেৰে 2 কাপ গাখীৰ ইয়াত যোগ কৰি দিম। গাখীৰখিনি মই অলপ অলপকৈ দিছো যাতে ময়দাখিনি গোটা বান্ধি নাহে। আপোনালোকে এনেকৈ অলপ অলপকৈ দি একেলেঠাৰে লৰাই থাকিব, নহলে ময়দাবোৰ গোটা বান্ধি যাব। আপোনালোকে গৰু গাখীৰ নহলে পাউডাৰ গাখীৰ নাইবা আমুল তাজাও ব্যৱহাৰ কৰিব পাৰে। এনেদৰে একেলেঠাৰে লৰাই থাকিম। এতিয়া হোৱাইট সসখিনি উতলিছে। ইয়াতে মই 1 চামুচ চিলি ফ্লেক্স দিছো আৰু 1 চামুচ জালুকৰ গুড়ি দিলো। আমাৰ হোৱাইট সস হৈ গৈছে। অকণমান নিমখ দিলো। এতিয়া ভাজি ৰখা পাচলিখিনি ইয়াত যোগ কৰি দিছো। দি ভালকৈ এটা উতল আহিবলৈ দিম।
গোটেইখিনি ভালদৰে উতলিছে এতিয়া ইয়াত সিজাই ৰখা পাস্তাখিনি যোগ কৰি দিম পাস্তা দিয়াৰ পিছত বৰ বেছি সময় দিব নালাগে কিয়নো আগতে আমি সকলো বস্তু সিজাই ৰাখিছোঁ এতিয়া ভালদৰে এবাৰ সকলোখিনি লৰাই দিম মোৰ হোৱাইট পাস্তা হৈ গৈছে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই শেষত এটা লাইক কৰিব কমেন্ট যোগে জনাব কেনেকুৱা পাইছে লগতে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'বিলাক আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব যাতে আহিব লগা ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায় এতিয়া মই এখন প্লেটত প্লেটিং কৰিছোঁ চকচোন কিমান ধুনীয়া ক্ৰিমি হৈছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ